Hi friends, welcome to my YouTube channel. আজি মই আপোনালোকৰ লগত মোৰ কাজলডাল কেনেকৈ মই আইলাইনাৰৰ দৰে ব্যৱহাৰ কৰোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ। উইংড আইলাইনাৰ কেনেকৈ মই বনাইছোঁ আৰু মোক বহুত ছোৱালীয়ে অফলাইনত কৈ থাকে তো কাজলডাল ওপৰত কেনেকৈ লগাওঁ আইলাইনাৰ দৰে। সো আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক। মই ফ্লিপকাৰ্টৰ পৰা দুডাল কাজল অৰ্ডাৰ কৰিছিলোঁ কম্বো পেকত মেবেলিন কলছল কাজল হয় আৰু এইটো ডেছক্ৰিপশ্যন বক্সত মই প্ৰডাক্ট লিংকটো দি দিছোঁ আৰু মই সদায় মেবেলিনৰ কাজলে ব্যৱহাৰ কৰোঁ। স্মাচ প্ৰুফ হয়। বেলেগ কাজল ব্যৱহাৰ কৰিলে কি হয় যেতিয়া মুখখন ধুই দিওঁ ক'ৰবাৰ পৰা আহি কিবা ক'লা হৈ যায়, একেবাৰে কিবা মঞ্জুলিকা টাইপৰ হৈ যায়। চ' মই ভাল নাপাওঁ। চ' মেবেলিনৰ কাজলে মই আগৰ পৰাই ব্যৱহাৰ কৰোঁ আৰু মই কাজলটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকক জাষ্ট অলপমান এনে আইশ্বেডো অকণমান চকুত ব্যৱহাৰ কৰি দেখাইছোঁ। বেছি নহয়, এনেই মই আইশ্বেডোৰ এইটোত মানে ভিডিঅ' দিয়া নাই যে কেনেকৈ লগাব লাগে, মই নাজানো ভালকৈ। এনেই জাষ্ট অকণমান লগাই পিনে আপোনালোকক দেখাই আছোঁ। এনেই মই পিংক শ্বেড এটা লৈ লৈছোঁ, যিহেতু মই পিংক ড্ৰেছ এটা পিন্ধি আছোঁ, ঘৰৰে ড্ৰেছ হয়। এতিয়া মই আপোনালোকৰ লগত দেখাব বিচাৰিছোঁ কাজলডাল মই কেনেদৰে আইলাইনাৰৰ দৰে লগাইছোঁ। মই প্ৰথমতে বাউণ্ডেৰীটো ক্ৰিয়েট কৰি লৈছোঁ, এটা উইংড বনাই লৈছোঁ। উইং বনাই লোৱাৰ পাছত মাজৰ যিখিনি প্লেচ হয় সেইখিনি মই ফিল কৰি লৈছোঁ আৰু মোৰ ডাইৰেক্ট মোবাইলত দেখাবৰ কাৰণে অলপমান প্ৰব্লেম হৈছে কাৰণে মাজে মাজে গ্লাছখনো চাই লৈছোঁ, ওচৰতে থকা গ্লাছখন। আৰু এই যিটো মেবেলিনৰ কাজল হয় এই কাজলটো লগাবলৈ বহুত বেছি ভাল হয় এনেদৰে আইলাইনাৰৰ দৰে লগাবৰ কাৰণে। নহ'লে বাকী মই যিবোৰ কাজল হয় প্লামৰ কাজল, চুগাৰৰ কাজল, সেইবোৰো মই এক্সপেৰিমেণ্ট কৰি চাইছোঁ, এনেদৰে সেইটো লগাবলৈ ট্ৰাই কৰি চাইছোঁ, কিন্তু দেখিছোঁ কিবা লাগি যায় দেখোন, স্মাচ প্ৰুফ নহয়। মই মেবেলিনৰ কাজলটোৰ দামো কম হয়, বেছি নহয়, 220 বা 200 চামথিঙতে দুডাল আইলাইনাৰ অনলাইনত কিনিবলৈ পোৱা যায় আৰু মানে প্ৰাইচটো এফৰ্ডেবল হয় আৰু সেইটো হিচাপত লগায়ো বেছি ভাল লাগে। চ' মই মেবেলিনৰ কাজলটোৱে বহুত বেছি ভাল পাওঁ। আৰু নিজৰ চকুজুৰি আৰু অলপ যদি ডাঙৰ কৰি দেখাব বিচাৰিছে তেনেহ'লে হোৱাইট কাজল লগাব পাৰে। মই হোৱাইট কাজল প্ৰায়ে লগাওঁ, সদায় নলগাওঁ বাৰু। আজি দেখাই আছোঁ আপোনালোকক হোৱাইট কাজল তলৰ যিটো ৱাটাৰ লাইন হয় তাতে লগালে চকুজুৰি অলপমান ডাঙৰ দেখি। আৰু যদি হোৱাইট পাৰ্টিকলবোৰ অলপমান বেছি যেন লাগে তেনেহ'লে আইশ্বেডো প্লেটৰ পৰা যিকোনো এটা লাইট ব্ৰাউন শ্বেড এটা লৈ পিনে চকুৰ তলখিনি মিলাই ল'ব পাৰে। আৰু এটা কথা আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ, কি হয় লিকুইড আইলাইনাৰ বা যিটো ৱাটাৰপ্ৰুফ আইলাইনাৰ থাকে এইবোৰ ইউজ কৰিলে চকুত ৰাছেছ হোৱাৰ চান্সেছ থাকে। চ' মই কি কৰোঁ প্ৰায়ে কাজলে ব্যৱহাৰ কৰোঁ। মই ডাইৰেক্ট আইলাইনাৰটো চকুত ব্যৱহাৰ নকৰোঁ। কেতিয়াবা যদি আইলাইনাৰ ব্যৱহাৰ কৰিব মন যায় তেনেহ'লে প্ৰথমতে মই কাজল লগাই লওঁ, কাজলৰ ওপৰত এজ এ বাউণ্ডেৰীহে মই আইলাইনাৰটো লগাই লওঁ। আৰু মই দেখাইছোঁ আপোনালোকক চকুত তলখিনিত মই বেছি হোৱাইট স্পেচেছবিলাক বেছি হৈ যোৱাৰ কাৰণে মই অলপমান লাইট এটা শ্বেড ইউজ কৰিছোঁ। আৰু মই আইশ্বেডো প্লেটেৰে অকণমান ব্লাছাৰো লগাই দিছোঁ, বেছি নহয় অলপমান। মই বেছি ব্লাছাৰো ব্যৱহাৰ কৰি ভাল নাপাওঁ। আৰু আপোনালোকে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ইয়াৰ নেক্সট এটা ভিডিঅ' মই কণ্টেক্ট লেন্স কেনেকৈ লগাব পাৰি সেই ভিডিঅ' এটা শ্বেয়াৰ কৰি আছোঁ অতি সোনকালে। কণ্টেক্ট লেন্সটো মই বহুতত ব্যৱহাৰ কৰোঁ, যেনেকৈ কেতিয়াবা ভিডিঅ' বনাবৰ কাৰণে, ইনষ্টাগ্ৰামৰ ৰীল বা কেতিয়াবা বিয়া আছে এইবোৰ খাব গ'লে। চাই থাকক আপোনালোকে ভিডিঅ'টো। মই মোৰ আই মেকআপটোত মাস্কাৰাও ব্যৱহাৰ কৰা নাই, আপোনালোকে দেখাই পাইছে। আৰু মই জাষ্ট নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চ নি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ কাজল কেনেদৰে আইলাইনাৰৰ দৰে লগাব পাৰে সেইটোৱে। আৰু অকল আইশ্বেডো প্লেট আৰু কাজলেই ব্যৱহাৰ কৰিছোঁ, আপোনালোকে দেখাই পালে। আইশ্বেডো প্লেটেৰে ব্লাছাৰ, আইশ্বেডো প্লেটেৰে আইব্ৰ' মই ফিল কৰি দিছোঁ। মোক কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰি জনাই দিব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে শ্বেয়াৰ কৰি দিব বুলি আশা কৰিছোঁ আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈকে ইমানখিনিতে এৰিছোঁ, বাই।